প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী ছেভেন পইণ্ট থ্ৰী দিয়া দুই নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিম আগৰ ভিডিঅ'ত আমি এক নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিছোঁ তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'টো চাই ল'বা দুই নম্বৰ প্ৰশ্ন দিছে তলৰ প্ৰতিটো ক্ষেত্ৰত কেৰমান উলিয়া যেতিয়া সেই বিন্দুবিলাক এক ৰেখিয় আমাক ইয়াতে দিছে যে এই বিন্দুকেইটা এক ৰেখীয় তোমালোকে এক ৰেখিয় শব্দটো মনত ৰাখিবা এই বিন্দুবিলাক এক ৰেখিয় মানে এডাল ৰেখাতে অৱস্থিত ধৰি লোৱা এই তিনিটা বিন্দু এই তিনিটা বিন্দু এডাল ৰেখাতে অৱস্থিত সেইবাবে এই তিনিটা বিন্দুক এক ৰেখীয় বুলি কয় যদি তিনিটা বিন্দুৱে এক ৰেখিয় হয় তেতিয়া আমি ত্ৰিভুজ গঠন কৰিব নোৱাৰিম ছাৰ ত্ৰিভুজ গঠন কৰিবলৈ হ'লে বিন্দুকেইটা একৰেখিয় হ'ব নালাগিব মানে এনেকুৱাকৈ থাকিব লাগিব তেতিয়াহে আমি ত্ৰিভুজ গঠন কৰিব পাৰিম ইয়াত যিহেতু বিন্দুকেইটা একৰেখ বুলি কৈছে তাৰমানে এডাল ৰেখাটোৰ ওপৰতে অৱস্থিত সেইবাবে ইয়াতে ত্ৰিভুজ আমি গঠন কৰিব নোৱাৰিম যদি ত্ৰিভুজ গঠন কৰিব নোৱাৰোঁ তেতিয়াহ'লে কি হ'ব ত্ৰিভুজৰ কালি শূন্য হ'ব তোমালোকে মন কৰিবা যেতিয়াই বিন্দুবোৰ একৰেখীয় বুলি দিয়া থাকে তেতিয়া ত্ৰিভুজৰ কালিটো হ'ব শূন্য কাৰণ তিনিটা বিন্দু যদি একৰেখীয় হয় তেতিয়া আমি ত্ৰিভুজ গঠন কৰিব নোৱাৰিম সেইবাবে ত্ৰিভুজৰ কালি হ'ব শূন্য এইটো প্ৰশ্নটো আমি ত্ৰিভুজৰ কালি শূন্য বুলি ধৰি কৰিম ইয়াতে আমি লিখি লওঁ যিহেতু পদত্ত বিন্দুকেইটা এক ৰেখিয় এটাকৈ বিন্দুকেইটাৰে গঠিত ত্ৰিভুজৰ কালি সমান সমান শূন্য যিহেতু বিন্দুকেইটা এক ৰেখীয় সেইবাবে ত্ৰিভুজৰ কালি কি হ'ব শূন্য এতিয়া আমি ত্ৰিভুজৰ কালি সূত্ৰটো লিখোঁ এই সূত্ৰটো আমি আগৰ ভিতৰত আলোচনা কৰিছোৱে যে ওৱান বাই টু এক্স ওৱান হ'ল ৱাই টু মাইনাছ ৱাই থ্ৰী প্লাছ এক্স টু হ'ল ৱাই থ্ৰী মাইনাছ ৱাই ওৱান প্লাছ এক্স থ্ৰী হ'ল ৱাই ওৱান মাইনাছ ৱাই টু ইকুৱেল জিৰ' এতিয়া আমি ইয়াতে মানবোৰ বহুৱাম ইয়াৰে এই তিনিটা বিন্দু এইটো এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু আৰু এক্স থ্ৰী ৱাই থ্ৰী এক্স ৱানৰ মান আছে ইয়াতে ছেভেন ব্ৰেকেট ৱাই টু মাইনাছ ৱাই থ্ৰী ৱাই টু মানে ওৱান মাইনাছ ৱাই থ্ৰী ৱাই থ্ৰী মানে কে আকৌ প্লাছ এক্স টু এক্স টু মানে ফাইভ ৱাই থ্ৰী মাইনাছ ৱাই ওৱান ৱাই থ্ৰী মানে কে আৰু ৱাই ওৱান মানে মাইনাছ টু যিহেতু মাইনাছ টু আছে মাইনাছ মাইনাছ প্লাছ হ'ব আকৌ এক্স থ্ৰী মানে থ্ৰী আকৌ ৱাই ওৱান মানে মাইনাছ টু মাইনাছ ৱাই টু ৱাই টু মানে ওৱান চ' এইখিনি একেবাৰে সহজ এইটো এক্স ৱান ৱাই ওৱান এক্স টু ৱাই টু আৰু এইটো এক্স থ্ৰী ৱাই থ্ৰী ইয়াতে আমি জাষ্ট মানবোৰ বহুৱাই দিছোঁ এতিয়া দুইটো শৰণ হৈ আছে দুইটো যদি ইপিনে নিওঁ এইটো পূৰণ হ'ব শূন্যৰ লগত দুই পূৰণ কৰিলে শূন্যই হ'ব আমি এতিয়া ওৱান বাই টুটো নিলিখোঁ কাৰণ দুইটো শৰণ আমি ভাবিলোঁ যে দুইটো ইপিনে নিছোঁ শূন্যৰ লগত দুই পূৰণ কৰি দিছোঁ শূন্যৰ লগত দুই পূৰণ কৰিলে শূন্যই হ'ব সেইবাবে আমি এইখিনি নিলিখোঁ এতিয়া ইয়াতে আমি কৰিব পাৰোঁ যে ব্ৰেকেটৰ বাহিৰত ছেভেন আছে ছেভেন ইন্টু ওৱান ছেভেন ইয়াতে লিখিব পাৰোঁ ছেভেন ইন্টু কে ছেভেন কে আকৌ ইয়াতে পূৰণ কৰিব পাৰোঁ ফাইভ ইন টু কে ফাইভ কে ফাইভ ইণ্টু টু টেন মাইনাছ টু মাইনাছ ওৱান কৰিলে মাইনাছ থ্ৰী মাইনাছ ইনটো প্লাছ মাইনাছ থ্ৰী ইন টু থ্ৰী কৰিলে নাইন মাইনাছ ছেভেন প্লাছ ফাইভ কৰিলে আমি পাওঁ মাইনাছ টু ইয়াতে হ'ব মাইনাছ টু কে টেন মাইনাছ নাইন কৰিলে আমি পাওঁ ওৱান ওৱান আৰু ছেভেন প্লাছ কৰিলে এইটো হ'ব এইট ইকুৱেল জিৰ' প্লাছ এইটটো ইপিনে নিওঁ এইটো হ'ব মাইনাছ এইটটোপিনে মাইনাছ কেঞ্চেল হৈ গ'ল কে ইকুৱেল হ'ব এইট বা টুটো পূৰণ হৈ আছে ইপিনে নিলে এইটো হৰণ হ'ব দুইটাই কাটিব পাৰি দুই চাৰি গ'ল আঠ কে ৰ মান পালোঁ আমি ফ'ৰ যেতিয়া লিখিব পাৰোঁ যে কে ইকুৱেল ফ'ৰ প্ৰশ্নত আমাক কেৰ মান উলিয়াব দিছিলে এইটোৱে উত্তৰ এতিয়া দুই নম্বৰ প্ৰশ্ন ইয়াত যদি আছে এইট কম ওৱান কে কম মাইনাছ ফ'ৰ আৰু টু কমা মাইনাছ ফাইভ একেধৰণতে আমি কৰিম যিহেতু এই বস্তুটো একে ইয়াৰে বিন্দুকেইটা একৰে ক্ষয় প্ৰথমতে আমি লিখি লওঁ যিহেতু যে বিন্দুবোৰ একৰে থিয় এতিয়াকৈ বিন্দুকেইটাৰে গঠিত ত্ৰিপুস্তুৰ কালি সমান সমান জিৰ' এতিয়া ইয়াতে আমি সূত্ৰটোনৈ লিখোঁ ডিৰেক্ট মানবোৰ বহুৱাম এইটো এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু আৰু এইটো এক্স থ্ৰী ৱাই থ্ৰী প্ৰথমতে আহে এক্স ওৱান এক্স ওৱান মানে ইয়াতে এইট ব্ৰেকেট ৱাই টু মাইনাছ ৱাই থ্ৰী ৱাই টু মানে মাইনাছ ফ'ৰ আকৌ মাইনাছ এইটো মাইনাছ ফাইভ আছে মাইনাছ মাইনাছ কৰিলে এইটো প্লাছ হ'ব প্লাছ ফাইভ ইয়াৰে পিছত আহে এক্স টু ইয়াতে এক্স টু আছে কে প্লাছ কে ব্ৰেকেট ইয়াতে আহে ৱাই থ্ৰী মাইনাছ ৱাই ওৱান ৱাই থ্ৰী আছে ইয়াতে মাইনাছ ফাইভ মাইনাছ ৱাই ওৱান ৱাই ওৱান আছে ওৱান ইয়াৰে পিছত আহে এক্স থ্ৰী এক্স থ্ৰী ইয়াতে আছে টু ব্ৰেকেট ৱাই ওৱান মাইনাছ ৱাই টু ৱাই ওৱান মানে ওৱান মাইনাছ ৱাই টু ৱাই টু মানে আকৌ মাইনাছ ফ'ৰ মাইনাছ ইন টু মাইনাছ প্লাছ এইটো প্লাছ ফ'ৰ হ'ব ব্ৰেকেট ক্ল'জ ইকুৱেল জিৰ' তোমালোকৰ সূত্ৰটো মুখস্থ হৈ যোৱাৰ পিছত এনেকুৱাকৈ ডিৰেক্ট কৰিব পাৰিবা দুইটো ইয়াতে হৰণ আছে এইপিনে ক'লে পূৰণ হ'ব শূন্যৰ লগত দুই পূৰণ কৰিলে শূন্যই হ'ব আমি সেইবাবে ওৱান বাই টুটো নিলিখোঁ প্ৰথমতে আমি ব্ৰেকেটৰখিনি কৰোঁ মাইনাছ ফ'ৰ প্লাছ ফাইভ কৰিলে আমি পাওঁ ওৱান ওৱান ইন্টু এইট কৰিলে এইটো এইটেই হ'ব আকৌ ইয়াতে আছে মাইনাছ ফাইভ মাইনাছ ওৱান মাইনাছ ফাইভ মাইনাছ ওৱান কৰিলে মাইনাছ ছিক্স মাইনাছ ছিক্স আৰু কে ইনটো কৰিলে এইটো হ'ব মাইনাছ ছিক্স কে ছ' এইটো মাইনাছ ফাইভ মাইনাছ ওৱান মাইনাছ ছিক্স মাইনাছ ইন্টু প্লাছ মাইনাছ ছিক্স ইন্টু কে ছিক্স কে আকৌ ফ'ৰ প্লাছ ওৱান ফাইভ ফাইভ ইন্টু টু টেন এইটো টেন হ'ব এতিয়া টেন আৰু এইট প্লাছ কৰিব পাৰোঁ এইটো কৰিলে আমি পাওঁ এইটিন প্লাছ এইটিনটো ইপিনে ক'লে মাইনাছ এইট্টিন হ'ব মাইনাছ ছিক্স কে ইকুৱেল মাইনাছ এইট্টিন মাইনাছ মাইনাছ কেঞ্চেল হৈ গ'ল কে ইউকুল আমি লিখিব পাৰোঁ এইট্টিন বাই ছিক্স টু পূৰণ হৈ আছে ইপিনে ক'লে ধৰণ হ'ব এতিয়া আমি কেনচেল কৰিব পাৰোঁ ছিক্স ইণ্টু থ্ৰী এইট্টিন কে ৰ মানটো পালোঁ থ্ৰী এইটোৱে হ'ল উত্তৰ এতিয়া তিনি নম্বৰ প্ৰশ্ন জিৰ' কমা মাইনাছ ওৱান টু কমা ওৱান আৰু জিৰ' কমা থ্ৰী শীৰ্ষ বিন্দুকেইটাৰে গঠিত ত্ৰিভুস্তুৰ বাঁহবিলাকৰ মধ্যবিন্দুকেইটা সংযোগ কৰি গঠন কৰা ত্ৰিভুস্তৰ কালি নিৰ্ণয় কৰা এই ত্ৰিভুস্তৰ কালি আৰু প্ৰদত্ত ত্ৰিভুস্তুৰ কালিৰ অনুপাত নিৰ্ণয় কৰা আমাক ইয়াতে দুটা প্ৰশ্ন দি আছে প্ৰথম ভাগত ইয়াতে আমাক তিনিটা বিন্দু দি আছে এই তিনিটা বিন্দু সংযোগ কৰি আমি যিটো ত্ৰিভুজ পাম সেই ত্ৰিভুজটোৰ বাহুবিলাকৰ মধ্যবিন্দু সংযোগ কৰি আমাক এটা ত্ৰিভুজ উলিয়াব দিছে আৰু সেই ত্ৰিভুজটোৰ আমাক কালি নিৰ্ণয় কৰিব দিছে আৰু দ্বিতীয় ভাগত এই দুয়োটা ত্ৰিভুজৰে অনুপাত নিৰ্ণয় কৰিব দিছে প্ৰথমতে আমি প্ৰথম ভাগটো কৰি লওঁ ধৰ হ'ল এইটো এটা ত্ৰিভুজ এ বি চি ইয়াৰে এ বিন্দুৰ স্থানাংশ প্ৰশ্নত দিয়াই আছে যে আমি জিৰ' কমা ওৱান এ বিন্দুৰ স্থানাংশ বুলি ধৰি ললোঁ আৰু বি বিন্দুৰ স্থানাংশ টু কমা ওৱান আৰু চি বিন্দুৰ স্থানাংশ জিৰ' কমা থ্ৰী এতিয়া ইয়াৰে এ বি বাহু বি চি আৰু এ চি বাহুৰ আমি মধ্যবিন্দু উলিয়াম ধৰি লোৱা এইটো মধ্যবিন্দু এ বি বাহুৰ ইয়াৰে নাম আমি পি দিছোঁ বি চি বাহুৰ মধ্যবিন্দু কিউ আৰু এ চি বাহৰ মধ্য বিন্দু আৰ এতিয়া এই তিনিটা বিন্দু সংযোগ কৰিলে আমি এটা ত্ৰিভুজ পাম আমাক প্ৰশ্নত এই ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব দিছে ত্ৰিভুজটোৰ কালি উলিয়াবলৈ হ'লে প্ৰথমতে আমি পি উণ্ডুৰ স্থানাংশ জানিব লাগিব কিউ উইণ্ডো আৰু আৰ বিন্দুৰ স্থানাংশ জানিব লাগিব তাৰপিছতহে আমি ইয়াৰে কালি উলিয়াব পাৰিম প্ৰথম ভাগত আমি কি কৰিম ইয়াৰে পি উইণ্ডুৰ স্থানাংশ উলিয়াম আমি ইয়াতে মধ্যবিন্দুৰ সূত্ৰটো ব্যৱহাৰ কৰি পি উণ্ডুৰ স্থানাংশটো উলিয়াব পাৰিম কাৰণ আমি জানো যে এ বিৰ পি মধ্যবিন্দু সেইবাবে মধ্যবিন্দু সূত্ৰটো ব্যৱহাৰ কৰিলে আমি পি কিউ আৰ আৰৰ স্থানাংশ পাম ধৰক ত্ৰিভুজ এ বি চিৰ শীৰ্ষবিন্দুকেইটা এ জিৰ' কমা মাইনাছ ওৱান বি টু কমা ওৱান আৰু চি জিৰ' কমা থ্ৰী পি কিউ আৰ ক্ৰমে পাহোঁ এ বি বি চি আৰু চি এৰ মধ্যবিন্দু এতিয়া মধ্যবিন্দুৰ সূত্ৰমতে আমি প্ৰথমতে এই পিৰ স্থানাংশ উলিয়াম মধ্যবিন্দুৰ সূত্ৰটো আমি আগৰ ভিতৰত আলোচনা কৰিছোঁৱেই যে মধ্যবিন্দুৰ সূত্ৰটো হ'ল এক্স টু প্লাছ এক্স ওৱান বাই টু আৰু ৱাই টু প্লাছ ৱাই ওৱান বাই টু এতিয়া আমি পিৰ মধ্যবা উলিয়াম ইয়াতে একো নাই তোমালোকে অকল কি কৰিবা যে এক্সৰ স্থানাংশ দুটা যোগ কৰি দিবা আৰু দুইৰে শৰণ কৰি দিবা ছ' ইয়াতে এক্সৰ স্থানাংশ এইটো জিৰ' আৰু ইয়াৰে এক্সৰ স্থানাংশ টু আমি জিৰ' প্লাছ টু কৰি দিওঁ আৰু টুৰে হৰণ কৰি দিম আকৌ ৱাই স্থানাংশ দুটা যোগ কৰি দিবা আকৌ দুইৰে হৰণ কৰি দিবা এইটো মাইনাছ ওৱান প্লাছ ওৱান আকৌ দুইৰে হৰণ কৰিবা এইটোৱেই হ'ল মধ্যবিন্দুৰ সূত্ৰ সূত্ৰটো মনত নাথাকিলেও তোমালোকে যে সেইখিনি মনত ৰাখিবা যে এক্সৰ স্থানাংশ দুটা যোগ কৰিব লাগে আৰু দুইৰে হৰণ কৰিব লাগে আকৌ ৱাইৰ স্থানাংশ দুটা যোগ কৰিব লাগে আৰু দুইৰে হৰণ কৰিব লাগে তেতিয়াহে আমি কি পাম যে এই মধ্যবিন্দুৰ স্থানাংশটো পাওঁ এতিয়া জিৰ' প্লাছ টু কৰিলে আমি পাওঁ টু টুক টুৰে হৰণ কৰিলে আমি পাওঁ ওৱান এইটো ওৱান হ'ব আকৌ মাইনাছ ওৱান প্লাছ ওৱান কৰিলে আমি পাওঁ জিৰ' জিৰ'ক টুৰে হৰণ কৰিলে আমি পাওঁ জিৰ' এতিয়া পিৰ স্থানাংশটো হৈ গ'ল ওৱান কমা জিৰ' এতিয়া আমি আৰ বিন্দুৰ স্থানাংশ উলিয়াম এইটো আৰ বিন্দু একেধৰণতে আমি কৰিম জিৰ' প্লাছ জিৰ' মানে একশ স্থানাংশ যেতিয়া যোগ কৰিম আৰু দুইটা ধৰণ কৰিম এইটো হ'ব জিৰ' প্লাছ জিৰ' বাই টু আৰু ইপিনে মাইনাছ ওৱান প্লাছ থ্ৰী মাইনাছ ওৱান প্লাছ থ্ৰী বাই টু এতিয়া জিৰ' প্লাছ জিৰ' কৰিলে জিৰ' পাওঁ জিৰ'ক টুৰে হৰণ কৰিলে জিৰ' হ'ব আকৌ মাইনাছ ওৱান প্লাছ থ্ৰী কৰিলে আমি পাওঁ টু টুক টুৰে হৰণ কৰিলে আমি পাওঁ ওৱান এইটো হ'ব জিৰ' কমা ওৱান একেদৰে আমি কিউ বিন্দুৰ স্থানাংশ উলিয়াম এইটো কিউবিন্দু এইটো হ'ব টু প্লাছ জিৰ' টু প্লাছ জিৰ' বাই টু এইটো কমা হ'ব আকৌ ওৱান প্লাছ থ্ৰী ওৱান প্লাছ থ্ৰী বাই টু ছাৰ টু প্লাছ জিৰ' কৰিলে আমি পাওঁ টু টুক টুৰে আহৰণ কৰিলে আমি পাওঁ ওৱান আকৌ থ্ৰী প্লাছ ওৱান কৰিলে আমি পাওঁ ফ'ৰ ফ'ৰক টুৰে আহৰণ কৰিলে আমি পাওঁ টু এইটো হৈ গ'ল ওৱান কম আ টু যিহেতু আমি পি কিউ আৰ এই তিনিটা বিন্দু স্থানাংশটো পালোঁ এতিয়া আমি ত্ৰিবুজ পি কিউ আৰৰ কালি উলিয়াব পাৰিম এতিয়া আমি ত্ৰিবুজ পি কিউ আৰৰ কালি উলিয়াম ইয়াতে আমি পি বিন্দুৰ স্থানাংশ এইটো আমি এক্স ওৱান ৱাই ওৱান ধৰিম কিউ বিন্দুৰ স্থানাংশ এক্স টু ৱাই টু আৰু আৰ স্থানাংশ এক্স থ্ৰী ৱাই থ্ৰী ইয়াতে প্ৰথমতে আহিব ওৱান বাই টু এক্স ওৱান এক্স ওৱান মানে আমি ইয়াতে ওৱান বুলি ধৰিম ব্ৰেকেট ৱাই টু মাইনাছ ৱাই থ্ৰী ৱাই টু মানে টু ৱাই থ্ৰী মানে ওৱান প্লাছ এক্স টু এক্স টু মানে ওৱান ৱাই থ্ৰী মাইনাছ ৱাই ওৱান ৱাই থ্ৰী মানে ওৱান আৰু ৱাই ওৱান মানে জিৰ' তাৰপিছত প্লাছ এক্স থ্ৰী এক্স থ্ৰী মানে জিৰ' ৱাই ওৱান মাইনাছ ৱাই টু ৱাই ওৱান মানে জিৰ' মাইনাছ ৱাই টু ৱাই টু মানে টু এতিয়া টু মাইনাছ ওৱান কৰিলে আমি পাওঁ ওৱান ওৱান আৰু ওৱান ইণ্টু কৰিলে আমি পাওঁ ওৱান এইটো ওৱান লিখিলোঁ প্লাছ ওৱান মাইনাছ জিৰ' ওৱান ওৱান ইণ্টু ওৱান ওৱান আৰু জিৰ'ৰে যিকোনো সংখ্যা পূৰণ কৰিলে জিৰ' হয় জিৰ' মাইনাছ টু মাইনাছ টু হ'ব আকৌ মাইনাছ টুক যদি আমি জিৰ'ৰে ইণ্টু কৰোঁ জিৰ'য়ে পাম ওৱান আৰু ওৱান প্লাছ খোলে টু টু প্লাছ জিৰ' টু ইয়াতে ইন্টু হ'ব যিহেতু ব্ৰেকেটো আঁতৰাই দিছোঁ ইণ্টু টু এইটো আৰু এইটোতো কেঞ্চেল কৰিলোঁ ওৱান আৰু ওৱান ইন্টু কৰিলে আমি পাওঁ ওৱান এতিয়া ত্ৰিভুজ পি কিউ আৰৰ আমি কালি পালোঁ যে এক বৰ্গ একক এইটো প্ৰশ্নটোৰ প্ৰথম ভাগ আছিল এতিয়া আমি দ্বিতীয় ভাগটো উলিয়াওঁ আমাক প্ৰশ্নৰ দ্বিতীয় ভাগত দুটা ত্ৰিভুজৰে অনুপাত উলিয়াবলৈছে মানে ইয়াতে যিহেতু তোমালোকে দেখিছা যে এ বি চি এইটো এটা ত্ৰিভুজ আৰু পি কিউ আৰ এইটো এটা ত্ৰিভুজ আমি ত্ৰিভুজ পি কিউ আৰৰ কালি উলিয়ালোঁ এতিয়া আমি ত্ৰিভুজ এ বি চিৰ কালি উলিয়াওঁ কাৰণ এই দুটা ত্ৰিভুজৰ যদি আমি কালিৰ অনুপাত উলিয়াব লাগে তেতিয়াহ'লে আমি দুটা ত্ৰিভুজ হ'লে প্ৰথমতে কালি উলিয়াব লাগিব যিহেতু ত্ৰিভুজ পি কিউৰৰ কালি আমি উলিয়াইছোঁৱেই এতিয়া আমি ত্ৰিভুজ এ বি চিৰ কালি উলিয়াম কালি উলিয়াৰ পিছত আমি এই দুটা ত্ৰিভুজৰ অনুপাত উলিয়াব পাৰিম আকৌ ত্ৰিভুজ এ বি চিৰ কালি মই ইয়াতে আঁকি লৈছোঁ যাতে তোমালোকৰ বুজাতে সহজ হয় ধৰি লওক এইটো ত্ৰিভুজ এ বি চি এৰ স্থানাংশ জিৰ' কম মাইনাছ ওৱান বি টু কমা ওৱান আৰু চিৰ জিৰ' কম থ্ৰী এতিয়া আমি ত্ৰিপুছৰ কালিৰ সূত্ৰটো ব্যৱহাৰ কৰি এই ত্ৰিপোচৰ কালি উলিয়াম ইয়াতে প্ৰথমতে আহে এক্স ওৱান এইটো এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু আৰু এক্স থ্ৰী ৱাই থ্ৰী এক্স ওৱান মানে জিৰ' প্ৰেকেটত লিখিবা ৱাই টু মাইনাছ ৱাই থ্ৰী মানে ওৱান মাইনাছ থ্ৰী তাৰপিছত আহিব এক্স টু এক্স টু ইয়াতে টু এক্স থ্ৰী মাইনাছ এক্স ওৱান এক্স থ্ৰী মানে থ্ৰী এইটো মাইনাছ ওৱান আছে মাইনাছ মাইনাছ প্লাছ তাৰপিছত আহে এক্স থ্ৰী ৱাই ওৱান মাইনাছ ৱাই টু ৱাই ওৱান মানে মাইনাছ ওৱান আকৌ এইটো মাইনাছ ওৱান এইটো হ'ব ওৱান বাই টু তাৰপিছত ব্ৰেকেটৰ আগত আছে জিৰ' জিৰ'ৰে যিকোনো সংখ্যা পূৰণ কৰিলে জিৰ'য়ে হ'ব এইটো আমি আৰু বিয়োগ নকৰোঁ ডিৰেক্ট জিৰ'ৰে পূৰণ কৰিছোঁ জিৰ' পাইছোঁ প্লাছ থ্ৰী প্লাছ ওৱান ফ'ৰ ফ'ৰ ইন্টু টু এইট আকৌ ইয়াতে ব্ৰেকেটৰ আগত জিৰ' আছে জিৰ'ৰে পূৰণ কৰিলে এইটো জিৰ'য়ে হ'ব এইটোৰ লগত জিৰ' প্লাছ কৰিলে আমি এইটে পাওঁ ওৱান বাই টু ইনটু এইট টু ইন টু ফ'ৰ এইট ফ'ৰ ইন্টু ওৱান ফ'ৰ ত্ৰিবুজ এ বি চিৰ কালি আমি পালোঁ ফ'ৰ বৰ্গ একক এতিয়া প্ৰশ্নত যিহেতু আমাক দহতঃ ত্ৰিবোজৰে অনুপাত উলিয়াব দিছিলে এতিয়া আমি অনুপাত উলিয়াম নিৰ্ণয় অনুপাত ছ' ত্ৰিবুজ পি কিউ আৰৰ কালি আছিলে এক বৰ্গ একক আৰু ত্ৰিভুজ এ বি চিৰ কালি আছিলে চাৰি বৰ্গ একক এইটো হ'ব ওৱান বাই ফ'ৰ আৰু যদি আমি অনুপাতত লিখোঁ এইটো হ'ব ওৱান টু ফ'ৰ এইটোৱে উত্তৰ